Hello friends, moi Prakash, welcome back to my channel. Aji moi apnalokok ei Dji Tello drone khonor unboxing aru video aru photo sample dekhuam. Friends, etue ase Dji Tello drone khonor package tu. Etia moi etu unboxing korisu. Prothomote tolor pine accessories khini ase. Ekhini moi khulisu. এইখন আছে ইউজাৰ মেনুৱেল তাৰ পিছত এইটো পেকেটত আছে ড্ৰোনখনৰ বেটাৰীটো আৰু এক্সট্ৰা প্ৰপেলাৰ দিছে এই পেকেটটোত চাৰিটা এক্সট্ৰা প্ৰপেলাৰ্স আৰু প্ৰপেলাৰ্স কেটা খুলিবৰ কাৰণে এইটো টুল এটা দিছে এইটো তাৰপিছত এইবাৰ মই ফ্ৰণ্টৰ পিনে খুলিছো পেকেজটো এইখনে হৈছে Dji Tello খন তলৰ পিনে সেন্সৰ দিয়া আছে আৰু ক্যামেৰাটো আছে ইপিনে 5 মেগাপিক্সেল ফ্ৰণ্টৰ পিনে আছে ক্যামেৰাটো এতিয়া মই Dji Tello খনত বেটাৰীটো লগাই দিছো 1 ঘণ্টা লাগিব চাৰ্জ দিবৰ কাৰণে সো फ्रेंड्स মই এতিয়া চাৰ্জ দি লৈছো फ्रेंड्स ड्रोन खনৰ বেটাৰীটো 1 ঘণ্টা চাৰ্জ দিলো মই এতিয়া ফুল চাৰ্জ হৈছে এই ड्रोन খনৰ বেটাৰীটো এতিয়া মই ड्रोन খন উৰুৱাম ওকে এতিয়া মোৰ মোবাইলত ड्रोन খনৰ এপটোত মই টেক অফ অপচনটোত স্লাইড কৰি দিছো
ফ্ৰেণ্ডছ এই ড্ৰোনখনৰ এডভান্টেজ এইটোৱে যে এই ড্ৰোনখনৰ ৱেইটটো মাত্ৰ 80 গ্ৰামছ হয় চ' এই ড্ৰোনখন নেনো কেটেগৰী ড্ৰোনছত পৰে চ' এই ড্ৰোনখন উৰাবৰ কাৰণে আপোনাক কোনো ধৰণৰ লাইচেন্স বা কোনো ধৰণৰ পাৰ্মিশ্যন ল'বলগীয়া দৰকাৰ নাই ড্ৰোনখনৰ কেমেৰাটো 5 মেগাপিক্সেল হয় ইমেজ ষ্টেবিলাইজেশ্যন আছে এটা কনচেপ্ট দেখিছোঁ এই ড্ৰোনখনত যে ভিডিঅ'জবোৰত ফ্ৰেম ড্ৰপছ হোৱাৰ কাৰণে মাজে মাজে এটা গ্লিচিং এফেক্ট এটা আহে এই ড্ৰোনখনত ইনবিল্ট মানে মেমৰি কাৰ্ড ফাংচনটো নাই ৰেকৰ্ডিং চিষ্টেমটো ডাইৰেক্ট মানে মোবাইলত ৱাইফাই যোগে ৰেকৰ্ড হয় সেইটো কাৰণে চাগে চ' বাকী মই ৰিকমেণ্ড কৰোঁ এই ড্ৰোনখন বিগিনাৰ্ছৰ কাৰণে যোনে ড্ৰোন শিকিব বিচাৰিছে আৰু যদি আপুনি অনলাইন যোগে এই ড্ৰোনখন কিনিব বিচাৰিছে মই তলত লিংক ডেছক্ৰিপশ্যনত দি দিছোঁ এমেজনৰ পৰা আপুনি অনলাইন যোগে এই ড্ৰোনখন কিনিব পাৰিব ফ্ৰেণ্ডছ এই ড্ৰোনখনৰ ৰেঞ্জটো বঢ়াব পাৰি ৱাইফাই এক্সটেণ্ডাৰ ইউজ কৰি পেলাই মই নেক্সট ভিডিঅ' এটা বনাম ৱাইফাই এক্সটেণ্ডাৰ ইউজ কৰি পেলাই কিমান দূৰ যায় ৰেঞ্জটো মই টেষ্ট কৰি এটা ভিডিঅ' এটা বনাম চ' ফ্ৰেণ্ডছ যদি মোৰ এই ভিডিঅ'টো ভাল লাগিছে লাইক কৰিব শ্বেয়াৰ কৰিব আৰু মোৰ চেনেলটো ছাবস্ক্ৰাইব কৰিবলৈ নাপাহৰিব